সম্প্রচার লৈ প্রথমে আপোনালোকক খবৰ দিবলৈ বিচাৰিছো আজি পাকিস্তানৰ কৰাচী বিমান বন্দৰৰ সমীপতে এটা ডাঙৰ আক্ৰমণৰ ঘটনা ঘটিছে যত সিনা কেবা গৰাকীও কৰ্মী নিহত হৈছে কৰাচী এয়াৰপোর্ট পাকিস্তানৰ অন্যতম গুৰুত্বপূৰ্ণ বিমান বন্দৰ এটা আৰু এই বিমান বন্দৰৰে কাখতে কাম চলি থকা অৱস্থাত এটা ডাঙৰ বোমা বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত এই যেটো খবৰ এই মুহূৰ্তত এই খবৰটোৱে পাকিস্তানৰ এফালে যদি নিৰাপত্তা বাহিনীক তেওঁলোকক হস্তম কৰি তুলিছে কিন্তু আনহাতে এটা চাঞ্চল্যকৰ পৰিৱেশৰ সৃষ্টি হৈছে কিয়নো এয়াই প্ৰথম নহয় ইয়াৰ পূৰ্বেও চীনা নাগৰিকক পাকিস্তানত কাম কৰি থকা চীনা নাগৰিকক টাৰ্গেট কৰি লোৱা হৈছিল এই যেটো বিস্ফোৰণ বিমানবন্দৰৰ একেবাৰে কাষত আৰু সেইটো বাবে আচলতে অধিক চাঞ্চল্যৰ সৃষ্টি হৈছে কিয়নো বিমানবন্দৰ যি বিমানবন্দৰ অধিকাংশ চিভিলিয়ানে ব্যৱহাৰ কৰে সেই তেনেকুৱা এটা বিমানবন্দৰৰ কাষতে এই আক্ৰমণৰ ঘটনা এটা সন্ত্ৰাসবাদী আক্ৰমণৰ আখ্যা দিছে পাকিস্তানে পাকিস্তানৰ এতিয়া তদন্ত আৰম্ভ হৈছে যিহেতু তাত চীনা ৱৰ্কাৰ চীনা অভিযন্তা চীনা বহু শ্ৰমিক চীনা নাগৰিকে কাম কৰি আছিলে বিশেষ প্ৰজেক্ট এটাত আৰু তেওঁলোকক টাৰ্গেট কৰি লোৱা হ'ল সেই হেতুকে চীন দেশৰ ফালৰ পৰা কোৱা হৈছে পাকিস্তানক যে এতিয়া ইয়াৰে এটা সঠিক তদন্ত কৰক কিয়নো এয়াই প্ৰথম ঘটনা নহয় পূৰ্বেও কৈছোঁ যে বাৰম্বাৰ চীনা নাগৰিকক যিসকল বা চীনা কৰ্মী চীনা কৰ্মচাৰী যিসকলে চীনা প্ৰজেক্টত কাম কৰি আছে পাকিস্তানক তেওঁলোকক টাৰ্গেট কৰি লোৱা হৈছে আৰু এই মুহূৰ্তৰ যিটো খবৰ এই সন্ত্ৰাসবাদী আক্ৰমণৰ বা বোমা বিস্ফোৰণৰ যিটো ঘটনাৰ দায়িত্ব স্বীকাৰ কৰিছে বালোচ লিবাৰেশ্যন আৰ্মি নামৰ এটা বিচ্ছিন্নতাবাদী সংগঠনে যিটো বিচ্ছিন্নতাবাদী সংগঠনৰ মূল উদ্দেশ্যই হৈছে পৃথক বালোচিস্তান বালোচিস্তান পাকিস্তানৰ আটাইতকৈ ডাঙৰ প্ৰদেশখন আৰু এই আটাইতকৈ ডাঙৰ প্ৰদেশখনতেই এই বালোচ লিবাৰেশ্যন আৰ্মিয়ে সেই বিচ্ছিন্নতাবাদী গোটটোৱে সেই পৃথক বালোচিস্তানৰ দাবীতেই বিভিন্ন ধৰণেৰে তাত নিজৰ কাৰ্যকলাপ চলাই গৈছে আৰু নিজৰ কাৰ্যকলাপ চলাই যোৱা অৰ্থাৎ বহু সময়ত চীনা নাগৰিকক বা আন আন যিবোৰ ডেভেলপমেণ্টেল প্ৰজেক্ট হৈছে বা পাকিস্তান আৰ্মিৰ ওপৰত আক্ৰমণৰ ঘটনাৰ দায়িত্ব স্বীকাৰ কৰি আহিছে বা তেওঁলোকেই সেই আক্ৰমণ কৰা বুলি পোহৰ লৈ আহিছে এই মুহূৰ্তত নিশ্চয় আপোনাৰ মনলৈ অহা প্ৰশ্নটো হ'ব যে চীনৰ নাগৰিকক বা বিদেশী নাগৰিকক টাৰ্গেট কৰি লোৱাৰ কাৰণটো কি কাৰণ এটাই যে আমি সকলোৱে জানো বা আমি বহুতেই জানো যে চীনা বহুখিনি বিনিয়োগ আছে পাকিস্তানক চীনৰ যিটো BRI প্ৰজেক্ট বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ য'ত চীনে যিটো ধাৰা বা বেল্ট এণ্ড ৰোড ইনিচিয়েটিভ যিটো প্ৰজেক্ট চীন চৰকাৰৰ এটা পেট প্ৰজেক্ট আৰু সেই পেট প্ৰজেক্টটো জি জিনপিঙৰ অধীনৰ সেই পেট প্ৰজেক্টটোৰ মূল উদ্দেশ্যটোৱে হৈছে যে চীনে ইনফ্ৰাষ্ট্ৰাকচাৰ গঢ়ি দিব চীনে নিজৰ ৰাস্তা পোন কৰিবৰ বাবে চীন দেশৰ তেওঁলোকে লোন দিব ঋণত এখন দেশক এক প্ৰকাৰ ডুবাই পেলাব লোন দি আৰু পাকিস্তানতো য'ত তেনেকুৱাই পাকিস্তানক বহু লোন আছে বহু ঋণ চীনে দিছে আৰু পাকিস্তানত বহু ডেভেলপমেণ্টেল প্ৰজেক্টছৰ বাবে পাকিস্তানে বহুখিনি ইতিমধ্যে চীনৰ পৰা ধাৰ লৈছে তেনেকুৱা ধৰণৰ আৰু তাৰ বিনিময়ত কি তাৰ বিনিময়ত চীনে আন্তঃগাঁথনি গঢ়ি দিব এতিয়া চীনে পাকিস্তানক আন্তঃগাঁথনি গঢ়ি দিয়া মানে ভাৰতৰ সমীপত আৰু এটা সীমান্তত গৈ চীনৰ নিজা এটা দখল থাকিব তেনেকুৱা ধৰণৰ কথা বতৰাখিনি আৰু চীনা হস্তক্ষেপ যিটো পাকিস্তানত তাৰ বিৰোধিতাৰে এই বিচ্ছিন্নতাবাদী সংগঠন বালোচ লিবাৰেশ্যন আৰ্মি যাক কোৱা হয় যে পাকিস্তানৰ বালোচিস্তান বা আফগানিস্তানৰ দক্ষিণ পিনে ইয়াৰ অধিকাংশ ঘাটি এই বিচ্ছিন্নতাবাদী বা বিদ্ৰোহী গোটটোৱে চীনা নেশ্যনেলক চীনা টাৰ্গেটক চীনা জনতাক আচলতে যিসকলে কাম কৰি আছে তেনেকুৱা বিভিন্ন আন্তঃগাঁথনি প্ৰজেক্টত সেই প্ৰজেক্টসমূহত কাম কৰি থকা তেনেকুৱা নাগৰিকক টাৰ্গেট কৰি লৈছে বহু সময়ত পাকিস্তানী আৰ্মিকো টাৰ্গেট কৰি লোৱা হৈছে যোৱা আগষ্ট মাহৰ ঘটনাই প্ৰায় তাত ডাঙৰ আক্ৰমণ হৈছিলে য'ত 70গৰাকীমান লোক নিহত হৈছে আৰু এই যিটো ঘটনা কৰাচী বিমানবন্দৰৰ বিমানবন্দৰৰ সমীপৰে এই ঘটনা হোৱাৰ বাবে অধিক চাঞ্চল্যৰ সৃষ্টি হৈছে এই ঘটনাটোত তাত প্ৰায় 10গৰাকীমান লোক আঘাতপ্ৰাপ্ত হৈছে ইয়াৰে অধিকাংশ চীনা অভিযন্তা আছে চীনা কৰ্মী আছে আৰু চীনৰ যি চিপেক বুলি যি কোৱা হয় চাইনা পাকিস্তান ইকনমিক কৰিডৰ সেই কৰিডৰ নিৰ্মাণ কৰি বা সেই কৰিডৰ আচলতে কৰিডৰৰ মূল অৰ্থটোৱে হৈছে যে চীনা ইনফ্ৰাষ্ট্ৰাকচাৰ পাকিস্তানত গঠন হ'ব চীনে ৰাস্তা ঘাট তৈয়াৰ কৰিব চীনে নিজৰ দখল বা নিজৰ আধিপত্য বিস্তাৰ কৰিব এই চাইনা পাকিস্তান ইকনমিক কৰিডৰৰ জৰিয়তে চিপেকৰ জৰিয়তে সেয়া দুয়োখন দেশৰে দুয়োখন ৰাষ্ট্ৰৰ মাজতে দ্বিপাক্ষিক চুক্তি
সিপেক এনেকুৱা এটা চুক্তি যিয়ে চীনক চাবলৈ গ'লে পাকিস্তানৰ অধিকাংশ ইনফ্ৰাষ্ট্ৰাকচাৰ বা তেওঁলোকৰ যিবোৰ পাৱাৰ প্লেণ্ট আছে তেওঁলোকৰ যিবোৰ আন আন ডাঙৰ ডাঙৰ প্ৰজেক্ট আছে সেই প্ৰজেক্টবোৰ চীনে কৰি দিব আৰু এই এই চিপেকৰ অধীনত বা তেওঁলোকৰ মাজৰ যিটো অৰ্থনৈতিক যিটো তেওঁলোকৰ চুক্তি ইয়াৰে অধীনত চীনা নেশ্যনেল চীনা নাগৰিক বহুতেই কাম কৰি আছে পাকিস্তানত আৰু এই যিটো ঘটনা ইয়াক পূৰ্বেও তেনেকুৱা হৈছে অৱশ্যে চীনে এতিয়া কৈছে যে ইয়াৰে এটা সঠিক তদন্ত পাকিস্তান চৰকাৰ কৰিব লাগিব আৰু যিসকল দোষী যিসকল দায়ী তেওঁলোকক ইয়াৰ বাবে তেওঁলোকক দোষী সাব্যস্ত কৰি তেওঁলোকক শাস্তি দিয়াৰ ব্যৱস্থা কৰিব লাগিব আৰু লগতে যিসকল আন নাগৰিক আছে চীনা আন নাগৰিক সেই নাগৰিকসকলকো সতৰ্ক হৈ থাকিবলৈ আহ্বান কৰিছে সতৰ্ক হৈ থাকিবলৈ কৈছে এই যি দুজন চীনা নাগৰিকৰ মৃত্যু ঘটিছে আৰু দহজনমান আঘাতপ্ৰাপ্ত হৈছে এটা টেংকাৰ বিস্ফোৰণ ঘটোৱা হৈছিল বুলি কোৱা হৈছে প্ৰত্যক্ষদৰ্শীয়ে কৈছে বা স্থানীয় যিসমূহ সংবাদ প্ৰতিষ্ঠান তেওঁলোকে এইধৰণে দাবী কৰিছে যে টেংকাৰত সেই বিস্ফোৰক ৰখা হৈছিলে আৰু সেই টেংকাৰখনৰ সেই বিস্ফোৰণ বা সেই এক্সপ্ল'জিভ বিস্ফোৰণ ঘটোৱা হ'ল তাত ৰখা বিস্ফোৰক সামগ্ৰী আৰু তাৰ পিছতে সেই বোমা বিস্ফোৰণতে এই ডাঙৰ ক্ষয় ক্ষতি হৈছে বহু লোক আঘাতপ্ৰাপ্ত হৈছে এয়া ঘটনা দেওবাৰে নিশা প্ৰায় 11:00 বজাৰ যেতিয়া চীনৰ যিসকল ষ্টাফ তেওঁলোকে পৰ্ট কাছেম ইলেক্ট্ৰিক পাৱাৰ কোম্পানীত কাম কৰি থকা সেই তেওঁলোক উভতি আছিল আৰু তেওঁলোকক টাৰ্গেট কৰি লোৱা হ'ল জিন্না ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট অৰ্থাৎ কাৰাচী এয়াৰপৰ্টৰ কাষতে এতিয়া আৰু বহু লোক এতিয়াও আঘাতপ্ৰাপ্ত অৱস্থাত আছে যি চীনা এম্বেচি আছে বা পাকিস্তানত যি চীনা কনচুলেট আছে তেওঁলোকে এই ঘটনা গৰিহণা দিছে আৰু সমান্তৰালকৈ তদন্ত পাকিস্তান চৰকাৰক কৰিবলৈ আহ্বান কৰিছে এতিয়া বালোচ লিবাৰেশ্যন আৰ্মীয়ে এই বিস্ফোৰণৰ বাবে ইতিমধ্যে দায়িত্ব স্বীকাৰ কৰিছে তেওঁলোকে কৈছে যে সেই এখন গাড়ীত তেওঁলোকে বিস্ফোৰক সামগ্ৰী ৰাখিছিল এতিয়া কাৰাচী সিন্ধ প্ৰদেশৰ অধীনতে আহে তাত এই ধৰণৰ আক্ৰমণ আৰু এই যিটো প্ৰজেক্ট সেয়া কাটাৰৰো তাত ইনভেষ্টমেণ্ট আছে সেই প্ৰজেক্টটো তেনেকৈ তৈয়াৰ কৰা হৈছিলে পাকিস্তানৰ অন্যতম এটা বৃহৎ এটা বিদ্যুৎ প্ৰকল্প সেইটো নিৰ্মাণ কৰি থকা হৈছিলে আগষ্ট মাহতো যোৱা বেলিকা BLA অৰ্থাৎ বালোচ লিবাৰেশ্যন আৰ্মীয়ে এটা বালোচিস্তানত এটা কোঅৰ্ডিনেটেড এটেক কৰিছিলে অৰ্থাৎ ইটোৰ পিছত সিটোকৈ এটাৰ পিছত এটাকৈ যি আক্ৰমণ কৰিছিলে সেই আক্ৰমণত প্ৰায় 70 গৰাকী লোক নিহত হৈছিলে সময়ে সময়ে বহু তেনেকুৱা গোৱাদাৰতো যোৱা মে মাহত আক্ৰমণ হৈছিলে য'ত বহুকেইজন গোৱাদাৰ অঞ্চল এটা গোৱাদাৰ পৰ্টৰ কথা জানে গোৱাদাৰ বন্দৰৰ কথা আমাৰ দৰ্শকৰ বহুতেই অৱগত পাকিস্তানৰ অন্যতম গুৰুত্বপূৰ্ণ ক্ষমা কৰিব কাষৰ অন্যতম গুৰুত্বপূৰ্ণ এটা অংশ আৰু এই ধৰণেৰে যোৱা কিছু মাহত এই যিটো গতিবিধি বালোচ লিবাৰেশ্যন আৰ্মীৰ সেই গতিবিধি খুব বাঢ়িছে পৃথক বালোচিস্তান বিচাৰে আৰু পৰ্ট কাছেম প্লেণ্ট সেয়া কৈছোঁ ইতিমধ্যে পাৱাৰ চাইনা ৰিচৰ্চেছ লিমিটেড আৰু কাটাৰৰ আলমিৰাব কেপিটেলৰ এইটো প্ৰজেক্ট প্ৰায় $2 billion এটা প্ৰজেক্ট এতিয়া দ্বিতীয় বৃহৎ প্ৰজেক্ট বুলি ইয়াক কোৱা হৈছে বিদ্যুৎ প্ৰকল্প যিখন দেশত আচলতে বিদ্যুতৰ নাটনিৰ পৰা আৰম্ভ কৰি বিভিন্ন ধাৰত পোত গৈ থকা দেশ এখন এনেকুৱা অৱস্থা যে তাত আপুনি দেখিছে বহু সময়ত এইবোৰ ছবি আহিয়ে থাকে পোহৰলৈ পাকিস্তানত তাত খাবলৈ তাত কেনেকৈ লাইন পাতিবলগীয়া হয় অৱস্থা ঘেঁহুৰ বাবে কেনেকৈ লাইন পাতিছিলে এটা সময়ত এইবোৰ কথা বতৰা আৰু তাৰ মাজতেই এই যিটো আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰিছে বা আক্ৰমণৰ দায়িত্ব দাবী কৰিছে বালোচ লিবাৰেশ্যন আৰ্মীয়ে আৰু বৰ্তমান এই ঘটনাটোৰ পিছতে কিন্তু পাকিস্তানত দেখা গৈছে যে উদ্বিগ্নতাৰ সৃষ্টি হৈছে আৰু নিৰাপত্তা খুব বঢ়াই তোলা হৈছে